Hey guys, welcome back to my channel. So, today I am going to talk about Bumla Pass. So, stay tuned to my blog. Guys, today I am going to Bumla Pass. আৰু এইফালে লিখা আছে বুমলা আছে 33 কিলোমিটাৰ পিটিছ লেক আছে 13 সংগষ্টাৰ লেক আছে 34 33 বুমলা আচ্ছা ৱাই জংচন সো গাইস বুমলা গৈ আছো এতিয়া আজি বুমলা পাস বনোৱা হৈ গল পাসো পাই গলো আৰু এতিয়া ডাইৰেক্ট গৈ আছো বুমলা পাস সো আজি ফার্স্ট টাইম এটা ভাল এক্সপেরিয়েন্স হবো বুমলা পাছ লাগে কেতিয়াও লাইফত অহা নাই আজি ফার্স্ট টাইম চাওঁ বুমলা পাছ ইন্ডিয়া চাইনা বর্ডার গৈ আছো সো ভাল লাগিব তাত গৈ একো দেখাই নাপায় মানে দেখিছে পুরা ফগি ফগি 33 কিলোমিটার দেখাইছে কিন্তু যাবলৈতো দুঘণ্টা তিনি ঘণ্টামান লাগিব চাগে জানো কিমান দেৰি লাগে লাগিব আৰু এতিয়া সো গাইজ ৰাস্তা দেখিছে ৰাস্তা এইখিনিতো ঠিকে আছে আগত কেনেকুৱা গম নাপাওঁ হোটেলখনত কৈছে মাজত অলপ বেয়া আছে বুলি কৈছে জানো গম নাপাওঁ এতিয়া কিমানখিনি বেয়া আছে ভালখিনি অলপ গৈ লওঁ ভালকে অলপতো বেয়া ৰাস্তা পামে আৰু মাজত সো দেখিছে ভিউ মানে কি আল্টিমেট এইফালে চাওক পুৰা ফগি ফগি মৰ্ণিং এতিয়া বাজিছে 8:12 চাওঁ কিমান টাইম লাগে ইয়াৰ পৰা বহুত ঠাণ্ডা আৰু এইটো কি কয় উইণ্টাৰ ছিজনত আহি বুমলা পাছলৈকে অহাটো ইমান মানে ইজি কথা নহয় মানে এইটো ইমান এইটো এনেকৈ মানে ইমান ইজি নহয় বুমলা পাছলৈকে মানে উইণ্টাৰত অহাটো স্ন' হৈ যাব ৰাস্তা পূৰা শ্লিপাৰী চ' মই এতিয়া চামাৰ ছিজনটোৱে বেষ্ট বুলি বেষ্ট মানে বুমলা যাবৰ কাৰণে কাৰণ 15,200 ফিট নে কিমান আছে নেকি হাইটটো সিমান ওপৰত যাব লাগিব মানে চ' উইণ্টাৰত মই মানে মোৰ মতে আৰু উইণ্টাৰত ইমান ভাল নহ'ব এতিয়াই ঠিক আছে যিহেতু এতিয়াই ইমান ঠাণ্ডা উইণ্টাৰততো তাতে স্ন'ফল হ'ব তাতে দিগদাৰে হ'ব বুমলা যাবলৈ চ' আপোনালোকেও যদি আহে তেন্তে চামাৰ ছিজনতে আহক এনেকুৱা জুন জুলাই এনেকুৱা টাইমত তেতিয়া ভাল আৰু ৰাস্তা এনেকুৱা ক্লিয়াৰ থাকে স্ন'ফল নাপায় ৰাস্তাত স্ন' থাকিলে শ্লিপাৰী হৈ যায় ন ৰাস্তাবিলাক শ্লিপ হৈ যোৱা চান্স থাকে অ' এনেকুৱা চামাৰ ছিজনতে আহক ভাল হ'ব ৰাস্তা দেখিছে নাই কেনেকুৱা অকোৱা পকোৱা পাহাৰীয়া ৰাস্তা এতিয়া মই টাৱাঙৰ পৰা গৈ আছোঁ বুমলা টাৱাঙে কিমান ওপৰত আছে চাওক আৰু বুমলাটো 15,000 চ' গাইজ মই ৰাস্তাত বেছি মটৰ ব্লগিং কৰি নাযাওঁ যিহেতু ৰাস্তাবিলাক বহুত ডেঞ্জাৰ আছে সেইটো কাৰণে কেমেৰা কিমাননো অন অফ কৰি যাম গোটেইখিনি তাতে দেখাই আছোঁ তাত কেমেৰা এলাও আছে কি নাই মই গম নাপাওঁ কিন্তু ফটো চটো আপোনালোকক দেখাই দিম বাৰু ফটো ক্লিক কৰিলে চ' গাইজ গৈ লওঁ একদম বুমলা পাছৰ অলপ আগৰ পৰা দেখাই আছোঁ যিহেতু আৰু বহুত যাব লগা আছে মা কচম গাইজ ৰাস্তা কিন্তু হেভি আছে ডেঞ্জাৰ মানে অ' বৰষুণে দিছে নে ফগেই নে কি একো ধৰিব পৰা নাই মানে চাওক কি ধুনীয়া নাজাৰা মানে ৰাস্তাবিলাক দেখিছে আল্টিমেট টাৰ্ণিং দেখিছে নাই কেনেকুৱা হেভি বাপৰে এক নম্বৰ গেৰতহে উঠে আৰু মজা লাগিছে জেগাবিলাক ধুনীয়া কিন্তু মানে ৰাস্তাবিলাক সৰু চাওক কিমান অকোৱা পকোৱা
এনেকৈ গৈ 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 26-25 কিলোমিটাৰমান আছে আৰু যাবলৈ। তাৰপৰা বুমলাৰ পৰা অহাৰ পিছত পিটিছৰ লেক আৰু চাংগেষ্টাৰ লেক, যোনটো মাধুৰী লেক কয়লা ফিল্মখন য'ত শ্বুটিং কৰিছিলে তাত ভিজিট কৰিম। চ' এতিয়া ডাইৰেক্ট গৈ লওঁ বুমলা। চ' গাইজ কি হ'ল কেছটো? চ' গাইজ কেছটো এনেকুৱা হ'ল, তাত বুমলা পাছত সেইখিনি ভিডিঅ' চিডিঅ' এইবিলাক ড্ৰোন শ্ৰোন একোৱে তাত কৰিব নোৱাৰি, ভিডিঅ' কৰিব নোৱাৰি, অকল ফটো পাৰি বুমলা পাছ এইবিলাক আছে। চ' ব্লগ বনায়েও যাব নোৱাৰি, চ' মই নগ'লোঁ, ভিডিঅ'গ্ৰাফি কৰিব নোৱাৰি। চ' মই এতিয়া চ' আপোনালোকক সেইটো দেখাব নোৱাৰিম, লাষ্টত মই ফটোখিনি দেখাই দিম বাৰু ভিডিঅ'টো লাষ্টত।